নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ অধ্যয়ন নং চতুৰ্থ, প্ৰাণী আৰু উদ্ভিদ দ্ৰব্যৰ পৰিবহণ। ইয়াৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ যে বহুতে মোক এই লেচন ফ'ৰৰ ভিডিঅ'টো বহুতে বনাব কৈ আছে, সেইসকলৰ বাবে ভিডিঅ'টো বনোৱাইছে। আৰু যিসকলৰ যিটো ভিডিঅ' বেছিকৈ প্ৰয়োজন হয় সিহঁতে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই ভিডিঅ'টো যিমান পাৰোঁ বনাই দিবলৈ চেষ্টা কৰিম। তেনেহ'লে আমি মেইন পাঠলৈ আগবাঢ়ি যাওঁ। এক নম্বৰত কৈছে যে খালী ঠাই পূৰ কৰা। এক নম্বৰটো কৈছে যে তেজ প্ৰধানকৈ, ইয়াত আমি খালী ঠাইখিনি লিখিম, পাঁচটা অংশৰে গঠিত, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত বি নম্বৰটো কৈছে যে আমি খালী ঠাইখিনি লিখিম যে ষ্টেথোস্কোপৰ সহায়ত হৰত শ্বপজনৰ শব্দ বধিত ৰূপত শুনিব পাৰি, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত চি নম্বৰটো কৈছে যে প্ৰশ্নটো তেজৰ ৰঙা ৰঞ্জক পদাৰ্থবিধ হ'ল, ইয়াত আমি খাই থাকিলে লিখিম প্লাজমা, এনেকৈ লিখিম। তাৰপিছত ইয়াৰ পিছত ডি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত প্ৰথমে আমি খাই থাকিলে লিখিম জাইলেম, আৰু ইয়াত আমি খাই থাকিলে লিখিম ফ্লোয়েম লগ লাগি উদ্ভিদৰ সংবহনতন্ত্ৰ গঠিত হৈছে, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত ই নম্বৰ প্ৰশ্নটো কৈছে যে মানুহৰ হৃদযন্ত্ৰত, ইয়াত আমি খাই থাকিলে লিখিম চাৰিটা কঠালি থাকে, এনেকৈ লিখিম। তাৰপিছত দুই নম্বৰখিনি কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিয়াও, আমাক শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে দুই নম্বৰখিনি। প্ৰথমে এক নম্বৰটো কৈছে যে নিম্নলিখিত কোনবিধ উদ্ভিদ কলা পানী আৰু খনিজ লৱণ পৰিবহণৰ লগত জড়িত, এই নম্বৰত দিছে, অপশ্যনত দিছে শ্বেত ৰক্ত, তাৰপিছত বি নম্বৰ দিছে ফ্লোয়েম, তাৰপিছত চি নম্বৰ দিছে ক্লৰফ্লাষ্টৰ, তাৰপিছত ডি নম্বৰটো দিছে পত্ৰ ৰন্ধ। ইয়াৰ শুদ্ধ উত্তৰটোতো হ'ব বি নম্বৰটো, ফ্লোয়েম এইটো হ'ব। তাৰপিছত দুই নম্বৰটো কৈছে যে ইয়াৰ পিছত তেজৰ কোনবিধ কোষৰ উপস্থিতিৰ বাবে ইয়াৰ বৰণ ৰঙা হয়, এই নম্বৰ দিছে শ্বেত ৰক্ত, তাৰপিছত বি নম্বৰ অপশ্যনত দিছে অনুসূত্ৰিকা, তাৰপিছত চি নম্বৰত দিছে লোহিত ৰক্তকণিকা, তাৰপিছত ডি নম্বৰটো দিছে ওপৰৰ আটাইবোৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰটো, লোহিত কণিকা, ইয়াৰ এইটো হ'ব। তাৰপিছত ইয়াৰ পিছৰটো কৈছে যে তিনি নম্বৰটো মানুহৰ হৃদযন্ত্ৰৰ কঠালি কেইটা, এ নম্বৰ দিছে এটা, বি নম্বৰ দিছে দুটা, চি নম্বৰ দিছে তিনিটা, ডি নম্বৰ দিছে চাৰিটা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰটো, চাৰিটাটো শুদ্ধ হ'ব। তাৰপিছত চাৰি নম্বৰটো কৈছে যে প্ৰচ্ছেদন কোনবিধ অংগৰ দ্বাৰা সম্পাদন হয়, এ নম্বৰ দিছে শিপা, বি নম্বৰ দিছে পাত, চি নম্বৰ দিছে জাইলেম, আৰু ডি নম্বৰ দিছে ফুল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো, পাতটো হ'ব। তাৰপিছত পাঁচ নম্বৰটো কৈছে যে ইয়াৰ পিছত মানুহৰ মূত্ৰত প্ৰধানকৈ কি থাকে, এ নম্বৰত থাকে কাৰ্বন ডাই অক্সাইড, তাৰপিছত বি নম্বৰত এমনিয়া, তাৰপিছত চি নম্বৰত দিয়া আছে ইউৰিয়া, তাৰপিছত ডি নম্বৰত দিয়া আছে শৰ্কৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰটো, ইউৰিয়া। তাৰপিছত তিনি নম্বৰখিনি কৈছে যে প্ৰশ্নখিনি প্ৰক্ৰিয়াটোৰ নাম লিখা, এ নম্বৰ দিছে তেজৰ পৰা কৃত্ৰিম উপায়ে বৰ্জিত দ্ৰব্য আঁতৰোৱা প্ৰক্ৰিয়া, ইয়াৰ উত্তৰটো হ'ব অপহৰণ। তাৰপিছত বি নম্বৰটো কৈছে যে প্ৰশ্নটো অধিক গঢ়তাৰ পৰা কম গঢ়তালৈ হোৱা দ্ৰব্যৰ গতি, ইয়াৰ উত্তৰটো হ'ব অনুসূত্ৰিকা। তাৰপিছত ইয়াৰ পিছৰ প্ৰশ্নটো কৈছে যে চি নম্বৰটো পাতৰ তলৰ অংশত থকা ছিদ্ৰই অতিৰিক্ত পানী ফাঁক উলিয়াই পঠিওৱা পদ্ধতিটো, ইয়াৰ উত্তৰটো হ'ব প্ৰচ্ছেদন প্ৰক্ৰিয়া হ'ব। তাৰপিছত ডি নম্বৰটো কৈছে যে প্ৰশ্নটো জাইলেমৰ মাজেৰে জাইলেম ৰসৰ ঊৰ্ধমুখী গতি, ইয়াৰ উত্তৰটো হ'ব উদ্ভিদৰ পৰিবহণ তন্ত্ৰ, এনেকৈ হ'ব। তাৰপিছত ই নম্বৰটো কৈছে যে প্ৰশ্নটো কৃত্ৰিম উপায়ে যন্ত্ৰৰ সহায়ত তেজৰ পৰা বৰ্জিত দ্ৰব্য অপসাৰণ কৰি তেজ পৰিশোধন, ইয়াৰ উত্তৰটো হ'ব অপহৰণ, এনেকৈ লিখিলে হৈ যাব। আজিলৈ ইমানে, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইয়াৰ পিছৰখিনি আৰু এটা ভিডিঅ' বনাই দিম।
লিংক ডিসক্রিপশনত দিয়া থাকিব, তাতে আপোনালোকে চাব পাৰিব। আজিলৈ ধন্যবাদ।